হাই বন্ধুসকল, জুবিনদাৰ এই ভক্তিমূলক গীতটো শুনিবচোন। ৰাতিপুৱা যদি এনেকুৱা গীত এটাই দি আমি গোটেই দিনটো আৰম্ভ কৰি দিওঁ, তেতিয়াহ'লে গোটেই দিনটো আমাৰ মনটো এটা বহুত আনন্দত যায়। গতিকে আহকচোন শুনো এই গীতটো। পুত্ৰ বুলি সবেও জানিলে, কৰ্ণময় কুন্তীৰ নন্দ সূৰ্য জগতৰ জ্ঞাতে আয়ে মোক দিছিলে জন, ৰাধাৰ পালনে মই ডাঙৰ হলো, গুৰুতে অস্ত্ৰ শিক্ষা ললো, সত্য জানি গুৰুই দিলে খাপ, আই কিনো মই কৰিছিলো পাপ। পুত্ৰ বুলি সবেও জানিলে, কৰ্ণময় কুন্তীৰ নন্দ পাণ্ডৱৰ মধ্যে অৰ্জুন ধনুৰ ধৰ, কৰ্মৰ পৰম শত্ৰু ভাতৃবীৰবৰ, কুৰুক্ষেত্ৰৰণে ব্ৰাহ্মণৰ বেশে, কুৰুক্ষেত্ৰৰণে ব্ৰাহ্মণৰ বেশে, ইন্দ্ৰে চলে খোজে কবচ খান, দিয়া কৰ্ণদাতা তমহান। তোমাৰ চালনা হব বুজিলো মই, ব্ৰাহ্মণ নোহে তুমি ইন্দ্ৰদেৱ হয়, তথাপি দিলো মই তিনি সত্যবাক, তথাপি দিলো মই তিনি সত্যবাক, লোৱা গুৰু মোহৰ কবচ, গুৰু আশীষ কৰা মই মোৰ ভজন। পুত্ৰ বুলি সবেও
অনন্ত পুত্ৰ বাছা মোৰ কৰ্ণ প্ৰাণ ভিক্ষা দিয়া মোক পঞ্চ পাণ্ডৱৰ যুধিষ্ঠিৰ ভীম অৰ্জুন তোমাৰ সহোদৰ নিজ নিজ ভাতৃদ্ৰোহ নকৰা বিস্তৰ বোলো মই জননী তোমাৰ হে কুমাৰী কালে মাতৃ মোক জনম দিলা সমাজৰ ভয়ে নদীত উটায়া পঠালা শিশু হন্তে ডাঙৰ হলো তুমি নাজানিলা হওঁ যদি তব পুত্ৰ কিয়নি চিনিলা ৰাজসভাৰ অপমান কেনেকৈ সহিলা